অহাৰ হল নেকি শূন্য সহনশীল চৰকাৰৰ দুৰ্নীতিমুক্ত অসমৰ শ্লোগান। পঞ্চায়ত সভানেত্ৰীৰ বিৰুদ্ধে কিয় জাঙুৰ খাই উঠিল বিজেপি দলৰ একাংশ ৱাৰ্ড মেম্বাৰ? কমিশন ৰাজৰ আওতাত কিয় নাম সাঙুৰ খাইছে এইগৰাকী বৰহাপজান গাঁও পঞ্চায়তৰ সভানেত্ৰী পিংকি মৰাণৰ নাম? এই দৃশ্য 123 নং ডিগবৈ বিধানসভা সমষ্টিৰ অন্তৰ্গত বৰহাপজান গাঁও পঞ্চায়তৰ। পুৱাই এইদৰে গাঁও পঞ্চায়তখনৰ 8গৰাকীকৈ ৱাৰ্ড মেম্বাৰে অনাস্থা প্ৰস্তাৱৰ দৰে কঠোৰ সিদ্ধান্ত লৈ ৰাজপথলৈ ওলাই আহি সংবাদ মাধ্যমক সম্বোধন কৰে। ৱাৰ্ড মেম্বাৰসকলৰ অভিযোগ, চৰকাৰে প্ৰতিখন আঁচনিৰ ধন মোকলাবলৈ পাৰ্চেণ্টেজ হিচাপত ধন দিব লাগে এইগৰাকী পিংকি মৰাণক। আমাৰ 20 নং বৰহাপজান গাঁও পঞ্চায়তৰ সভানেত্ৰী পিংকি মৰাণ ডাঙৰীয়ানীৰ ওপৰত আমি অনাস্থা আনিছোঁ। ৱাৰ্ড সদস্যসকলে আমি 8জনে। তেওঁ যিহেতু পঞ্চায়তৰ যিবিলাক ফাণ্ড আহে কোটি কোটি টকা, তেওঁ নিজে নিজৰ মই মতালিভাৱে তেওঁ কামবোৰ কৰিব বিচাৰে। প্ৰতিটো কামত তেওঁ নিজেই থাকে আৰু প্ৰতিটো কামত তেওঁ নিজেই মানে এটা পাৰ্চেণ্টেজ বিচাৰে। আৰু কিছুমান ৰাইজেও বিচাৰিছে তেওঁ এনেকুৱা দুৰ্নীতি কৰাৰ কাৰণে, যে এনেকুৱা এগৰাকী প্ৰেচিডেণ্ট আমাক নালাগে বুলি পেলাই, সেইকাৰণে আমি অনাস্থা আনিছোঁ। আনহাতে পঞ্চায়তৰ ঠিকাঠুকলিৰ কামসমূহ নিজৰ ঘনিষ্ঠ কিম্বা সম্বন্ধীয় লোককহে প্ৰদান কৰে এইগৰাকী সভানেত্ৰী। এতিয়া প্ৰশ্ন হয়, দুৰ্নীতিমুক্ত অসম গঢ়াৰ সপোন দেখা সাহসীয় পক্ষই এইগৰাকী সভানেত্ৰীৰ বিৰুদ্ধে কিবা ব্যৱস্থা ল'বনে, নে একমাত্ৰ সাহসীয় পক্ষৰ হোৱাৰ বাবেই ৰক্ষণাবেক্ষণ দিব এইগৰাকী সভানেত্ৰীক? ডিগবৈৰ পৰা অমিতাভ গগৈ ৰিপৰ্ট, ঈশান নিউজ।